Moscar Swagatom Jonaiso apuni sai ase duta sangbad Khunapura Kostoli dui bedokholkari nihoto hoise arokhir guli nihoto dui bedokholkari poristhiti niyontronor babe arokhie guli chalona kore arokhik akromon korar pisote arokhir guli chalona arokhir guli nihoto hoise bedokholkari Haidar Ali aru Jawahid Ali bedokholkari gucchet koribole goisil arokhi arokhir upor hoisile akromon Khunapura Kostoli duche cholabole jua arokhir upor dolobodhor porikolpitobhabe akromon hoisil hate hate dal athilo ulahisil bedokholkari arokhir gari loi hil guti nikhe porisile Khunapur kandan mot 19 goraki arokhir luk aghat prapto hoise 9 goraki mohila arokhi juan ahoto hoise dcp mrinal deka aru acp pranjol borwao akromonot ahoto hoise khunapur jila sikichalote solise prathomik sikichha 4 goraki arokhir lukok gmchot bharti korwa hoise bedokholkari rudro rup dekhi ghotonastholir pora eta homot polayon korisile arokhir juan hokole ghotonastholir obyahoto tibro uttejona 3 din dhori kosotoliya ancholot solisil uchhed obhijan Khunapur Kostoli Kandok Loi Mukhyamantri Protikriya Dise Puare Pora Tribal Beltot Shantipurnabhabe Choli Asil Uchhed Congressor Usotonite Kando Sanghotito Hoise Puare Pora Bedokholkarik Usotabole Arambho Korar Logote Uchheder Biruddhita Korisile Congresse Trading Probonchona Kando Somiyar Tarkikok 5 Dinor Arokhir Jimmaloi Preron Korile Adalote Arokhi 7 Dinor Jimmat Bisarisil 5 Ghontiya Jerar Onto Niyalot Hajir Korwa Hoisil Dibrugarh Thanat Sumit Tarkikok Jera Korise Hirkho Arokhi Bishoyor Dole Sumit Tarkikok Jera Otiritto Arokhi Odhikok Srijol Agarwalor Sumit Tarkikok Gusor Tadontokari Bishoya Agarwal Aroki most wanted to me borrow Tarkikok Dibrugarh, Aroki got ID CLSTFA, Dibrugarh, Aroki Tana, Aroki Marathon, Jerahan Mukin, who said, Odin, a Polato of Sarasile, Samistri. At Pomor Ponobabia, he grabbed our Hose Polato, Sumibora, Tarkibora, Dibrugarh, Jilaputipora, Honmukar Prize, TFG Matlusile, Sumibora, Tarkipora. Sumitaki Corpolanor, Natokono, Jovonica Poril, STF for Jalapora Pisote, Sumi, Arotaki Cocle, Protikria, Dile, DGP, GP Singh. Bodinika Dibrugarh Gymkhana Dasor Lisile Sumit Tarkik 3 ghontar babe Dibrugarh Gymkhana Dasil Sumit Tarkik Sumit Tarkik kor logot aroki ho asil ke bagor ki lu Sumit Tarkik ko breakfast pole koisil arokir dol tuwe ar tar bisote duu meeting ole ulai jabo buli aroki koisil Bishal Hondorba Sumibora bhaiso ahise pohor loi Bishalor hoite 3 4 bosore ghorua somporko rakha kori ahisile Sumibora Bishalor prothom gayok hisabe lok puar buli montobya korise Bishale trading kore buli janisil Sumie Bishalor byabohar hoite jorito nohoy buli koise Sangbad Bandhomot Sumir Tarbor Sumiborar Sami Tarkik borar bhaiso atmohomorponor prohongot odibokta ar DGP hoite jukaju kori Tarkik Hote, our Bishalo Gretar Pisot Aroki, Jerahon Mukin Hussel, Tarkik or Kibaki Bondo, Musapur Aroki Tana, Mina Bromok, Aroki Marton Jerakurise, Aroki of the Kurise, Mina Bromor, Scorpio Bahana Hante, Mina Hogi Punk of Potas at your fortune at Bahan Kono Aroki of the Kurise, Sodin Aroki Jiman, Mina Bromo, Aroki, Jira, Donatiko, Adaloton, Hajikurisle, Mina, Musapur Aroki Hadino Jimad Visarisilabose, Mina. Baksar, Kutitokia, Pan, Dukani, Minor, Bromo, Grepta Korile, Aroki, Minor, Birute Trading or Namot Kutitoka Hong Kong Robiju, Borja Biman, Montropora, Grepta Kora, Husile, Minor Bromo. They got in her delete at Mongupon Korea, Sele, Provence of Minaway, Borja Aroki, Hotuka Baksar, Aroki, Grepta Korile, Minor Bromo, Provence on our Tonere, Biname, Biname, Hompoti, Kurusi. Trading Kanda Aroki, Tala Provisate, Dibuaroki, Tanala, Hilsumibora, Tarkik, Borar, Pisote, Pitri, Postit Hole, Jijua, Aroki, Grepta Visate, Usupi, Util, Lukoraki. Trading promotion account of Harizabon is to me, Borabar Hong Kong, to me, Borabir de Kumu, looking into as a hard kill Korana, Arokin Jabobia Kurusu, Koragusorto, the Bishal Fukan Himul, Obijukta. Dibruga Hodortana, Lokapotoka, who says, Sumibora, Safakora Hole, Arokitana, Mohila, Lockup, Gaptara Pisote. Chapter episode Sumibora Birute Dibrugor Hodorthana Tiniko Bano Oblique Duhesar Sobis number Gusor Juhose Noto Nine or Odinot Sumi Gusor Honey Bisto Hose Kibata Dara Banning of Unregulated Deposit Schemes Act Duhesar Unos or Odinot Gusor Juhose Sumi Grapter Kora Gusor Honey Bisto Hose BNS or Tiniko Kulo Dui Tiniko Utora Sari Dara The Banning of Unregulated Deposit Scheme Act Duhesar Unos or Equus or Taste Number Dara Online trading or logo jorito hokolu greptar hobo trading promotion kandok loi bohi na thake sarkar morikarte e montobyo korise montri Piyush Hazarika trading promotion kandor tadantor dabi congressor trading kelengkari tadantor daitto guwahati nialor niyadhikor pradanor dabi korise congressor rajyapala khakhyat kori congresse smarok patro dise ejoni nasonik dhorile ki kono hoy trading promotion kandor gute kotha sumibora hontorbote protikriya dile biruddhi dolopoti debabrata hoy kiai Promotional Jalpota Company, Mukhyamantri Harjapuzil, Honak, who are Obitugan is a Congress, Kasar, Singhani Company, Hajar Hajar, Luka, Promotional Corribly, Montebu Corise, Beauty Dolopoti Devoto Hoke. Abohekot Asupra, Behati Kukonakola, Hadaran Pada, Honkor Judi Bora, Sumiko Podestar, Homopoti, Abbehati, Paramo Hodisile, Honkor Judi Bora. Egoraki Jupoti, Guru Obitukanisle, Honkor Judi Bora, Beauty, Promotional Corra, Obituli, Kusar Disil Hangabortana. Asur Zoni Namoni Vitorko, Runjiti Gogor, Protikria, Montebu, Asur Kunu, Zoni Namoni, Naboli, Montebu Corile, Jatio Satana. Not talk a look, Hennessy, Tapore, Protikria, Lurinjitiko.
করিমগঞ্জের কালিগঞ্জ রোডত উদ্ধার এজন যুবকের রক্তাক্ত মৃতদেহ করিমগঞ্জ শহরের নীলকর তেলি খাল পড়াত এটি চাউলের গুদামের সমীপতে ঘটনা ঘটিছে। জুরিয়ার নামা কালিয়া ডাঙ্গি ডিঙ্গাত নিঃশংস এক হত্যাকাণ্ড, নিহত লোকজন শফিকুল ইসলাম, অভিযুক্ত হত্যাকারী শাহজাহান আলী, শফিকুলে পলুয়াই নিছিল শাহজাহানের পত্নী। গড়েবাড়ি উদমুরীর আমবাড়ি ব্রহ্মপুত্র যুবকের মৃতদেহ উদ্ধার করা হয়েছে। মাছ ধরবলে গিয়ে ব্রহ্মপুত্রের সন্ধানী হয়ে আসে যুবকজন। চিৰাং জিলাৰ বিজনীৰ বিষপানীত বিলাতী সুৰা ভৰ্তি এখন বাহন জব্দ কৰা হৈছে। বিজনীৰ বিষপানীৰ এঘৰ লোকৰ তামোল বাগানত উদ্ধাৰ কৰা হৈছে সুৰা ভৰ্তি বাহনখন। গাড়ীখনৰ পৰা জব্দ কৰা হৈছে 11 কাৰ্টন বিলাতী সুৰা। অসমৰ যুৱতীক পলুৱাই নি গ্ৰেপ্তাৰ হৈছে উত্তৰ প্ৰদেশৰ যুৱক। ধৃত যুৱকজন উত্তৰ প্ৰদেশৰ ছাবিৰ আলী, ৰঙাপাৰা আৰক্ষী থানাত ভুক্তভোগী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ। বকত এপিএছচি কোচিং চেণ্টাৰ লাগি ভয়ংকৰ জুই। বকৰ জাৰাপাৰাস্থিত এই কোচিং একাডেমীত জুই লাগে, কোনো দুৰ্বৃত্ত অগ্নিসংযোগ কৰা সন্দেহ। মাতৃ হত্যাকারী জি জুয়াকক গ্রেপ্তার করলে দেরগাঁও আরক্ষী থানা এলাকার গ্রেপ্তার করা হয়েছে। হত্যাকারী জি জুয়াকক, হত্যাকারী জি এক চম্পা গোয়ালা আর জুয়াই দিলীপ ভূঁয়া গ্রেপ্তার করেছে। টিয়কর চিন্তামণিকর খাটোয়াল গাঁও নৃশংস হত্যাকাণ্ড সুরা পাই জ্যেষ্ঠ ভাতৃ ডাক হাপতে থিতাতে মৃত্যু ঘটিছে কনিষ্ঠ ভাতৃ। গুৱাহাটীত অব্যাহত আছে চিলনী চোরের সন্ত্রাস। পুয়া প্রাতঃভ্রমণলৈ যোৱা মহিলাৰ ডিঙিৰ পৰা চেইন টপিয়াই নিলে চোরে। ছমাইলৰ ভি আই পি ৰোডত এই ঘটনা মহিলাগৰাকীৰ ঠিকনা সোধাৰ চলেৰে ওচৰ চাপি আহিছিলে চোর দুটা। নৈশবাসত সুৰামত যুৱতী উদ্ভণ্ডালি কৰাৰ ঘটনা। উজনিৰ পৰা নামনি অভিমুখী আহি থকা এখন নৈশবাসত উদ্ভণ্ডালি অতিষ্ঠ যাত্ৰীৰ সামগ্ৰী আৰক্ষী গতাই দিলে অৱশেষ যুৱতীগৰাকী। হিংকাণ্ডক লৈ অব্যাহত আৰক্ষীৰ তদন্ত। অভিযুক্ত ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক লগত লৈ আৰক্ষীৰ অভিযান চলিছে। হিংকাণ্ডত ব্যৱহাৰ কৰা ৰুমাল এখনৰ সন্ধান বিচাৰি আছে আৰক্ষীয়ে। কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক। বন বিভাগক নাকত ধৰি চাকত ঘূৰাইছে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে। তিনিবাৰকৈ দুটা স্থানত পিঞ্জৰা স্থাপন কৰাৰ পিছতো এতিয়ালৈকে সফল হোৱা নাই বন ৰক্ষী। প্ৰথমে কামাখ্যাগত বন বিভাগে স্থাপন কৰিছিলে পিঞ্জৰা এটা। দুটা দিনৰ পিছত পিঞ্জৰাৰ সন্মুখেৰে পাৰ হৈ গৈছিলে বাঘ। চাৰিদিনৰ পিছত পিঞ্জৰাটো আঁতৰাই নি সোণাৰী গাঁৱত স্থাপন কৰিলে পিঞ্জৰা। তাতো বন্দী নহল বাঘ। চাৰিদিনৰ পিছত সেই পিঞ্জৰাটো কামাখ্যাগৰ চিত্ৰনলা বাগিচাত স্থাপন কৰিছিল যদিও পিঞ্জৰাৰ কাষলৈ নাহিল বাঘ। চোৰাংগৰু ভৰ্তি বাহনক লৈ কামপুৰৰ কচুৱাৰ ৰজা গাঁৱত উত্তপ্ত পৰিস্থিতি। চাৰিও ৰাইজে জব্দ কৰিলে 19টা চোৰাংগৰু। জামুগুৰিহাটৰ দৌভঙা তৰাজান গাঁৱত চোৰৰ সন্ত্ৰাস চলিছে। গৰু চোৰে এঘৰৰ গোহালিৰ পৰা চুৰি কৰি লৈ গ'ল 5টাকৈ গৰু। সামগ্রী কটঙ্গাত ভয়ঙ্কর পথ দুর্ঘটনা, এজনের মৃত্যু দুর্ঘটনাত পতিত হয়েছে। মাছ কঢ়িয়ায় অনা বলেরো পিক আপ বাহন এখন আর নিহত বাহনখনের চালক সাদ্দাম হুসেন। ধর্ষণের ঘটনাক লৈ প্রতিবাদমুখর ঢেকিয়াজুলির রেখাংমারী আরক্ষী চকী। মহিলা সংগঠনের নেতৃত্বত প্রতিবাদলৈ ওলাইছিল সহ মহিলা পলাতক অভিযুক্তর মাছ রৌ মারি শিক্ষক শ্রীমন্ত বৰুৱা গ্রেপ্তারের দাবিতে এই প্রতিবাদী কার্যসূচী। মৰাণত গ্ৰেনেড উদ্ধাৰক লৈ চাঞ্চল্য। খটখটিৰ জ্যোতিনি গাঁও সমীপত জংঘলত লুকুৱাই ৰখা অৱস্থাত এটা গ্ৰেনেড উদ্ধাৰ কৰা হৈছে। চুমিবৰা নগদ ধন জব্দ কৰাৰ দাবী কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। চুমিৰ হাতত থকা জব্দ কৰা ধনখিনি অংগনবাড়ী কেন্দ্ৰ বনাবলৈ পৰামৰ্শ দিছে মন্ত্ৰীগৰাকীয়ে। মাৰ্ঘেৰিটাৰ হিল ভিউ গুলীচালনাৰ ঘটনা। ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কাৰ্টেজ। শক্তি বিভাগৰ বিৰুদ্ধে পুনৰ সৰব হ'ল শিৱসাগৰৰ যৌথ সংগ্ৰামী মঞ্চ। যৌথ সংগ্ৰামী মঞ্চৰ উদ্যোগত শিৱসাগৰ দলমুখ চাৰিআলিত বিদ্যুৎ বিভাগ তথা পি ডি চি এলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত। ধেমাজিৰ এটা ধৰ্ষণকাৰী পক্সো আইনৰ অধীনত 6 ধাৰাৰ অধীনত 30 বছৰ সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰাৰ লগতে 30,000 টকা জৰিমনা বিহা হৈছে। ৰঙিয়া অতিৰিক্ত সত্ৰ ন্যায়াধীশ আৰু বিশেষ ন্যায়াধীশৰ আদালতৰ ৰায়দান। ধৰ্ষণৰ ওচৰত এজনক বিহিলে মুঠ 6 বছৰৰ কাৰাদণ্ড। বাক্সা জিলাৰ গুৰ্ম গাঁৱৰ অভিযুক্ত তাজনুৰ আলী বিহিলে মুঠ 6 বছৰৰ কাৰাদণ্ড। ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিতে 2017 চনত ৰঙিয়া আৰক্ষীয়ে ৰুজু কৰিছিলে গোচৰটো। ৰঙিয়া সত্ৰ ন্যায়াধীশৰ আদালতত পক্সো আইনৰ অধীনত গোচৰটো বিচাৰাধীন অৱস্থাত আছে। বোকাখাট মেথনীত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা। ট্ৰাকত খুন্দা যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী কণ্টেইনাৰ বাহন এখনৰ হজাত চলন্ত ৰেলৰ পৰা পৰি এগৰাকী লোকৰ মৃত্যু ঘটিছে। মৃত লোকগৰাকী যোৰহাটৰ লাহোৱালৰ গ্ৰামীণ অঞ্চলৰ ৰাজু বৰঠাকুৰ বুলি জনা হৈছে। নবগা টোলগেটত কৰ সংগ্ৰহৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগৰ থকা বাহনৰ টোল টেক্স কটাক লৈ হাহাকাৰ লাগিছে। পেঙেৰীত ইনথেমত অস্ত্ৰ শস্ত্ৰৰ সৈতে বিস্ফোৰক সামগ্ৰী জব্দ। পেঙেৰী আৰক্ষী আৰু ভাৰতীয় সেনাৰ যুটীয়া অভিযানত জব্দ 2টাকৈ পিষ্টল, 3টা গ্ৰেনেড আৰু বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰী। বিদ্যুতৰ বিল দেখি হতবাক টংলাৰ এটা পৰিয়াল। টংলাৰ ৰূপা খাট গাঁৱৰ এটা পৰিয়াললৈ আহিল 1,60,024 টকাৰ বিদ্যুৎ বিল। বঙাইগাঁও জিলাৰ অভয়পুৰীত আপত্তিজনক অৱস্থাত পুৰুষ মহিলাক আবদ্ধ কৰিলে স্থানীয় ৰাইজে। অভয়পুৰীত আৰক্ষীৰ পত্নী হিচাপে পৰিচয় দিয়া মহিলাগৰাকীক সৈতে আপত্তিজনক অৱস্থাত উদ্ধাৰ কৰিলে বিবাহিত এজন পুৰুষ। ভাৰত পাকিস্তান সীমান্তৰ পাকিস্তানী সন্ত্ৰাসবাদীৰ সৈতে সাহসেৰে যুঁজি গুলীবিদ্ধ ওদালগুৰিৰ বীৰ সন্তান ধ্ৰুৱজ্যোতি দাস বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে। ডিমাহাচাও জিলাৰ উমৰাংচত নতুনকৈ চিমেণ্ট উদ্যোগ স্থাপনৰ সিদ্ধান্তক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া বিভিন্ন দল সংগঠন। মধ্যপ্ৰদেশৰ ইন্দোৰত ভয়ংকৰ ঘটনা। সেনা বিষয়ৰ মহিলা বান্ধৱীক দলবদ্ধ ধৰ্ষণ। 6 জনীয়া দুৰ্বৃত্তৰ দলৰ ঘটনাৰ জড়িত 2 অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে এতিয়ালৈ আৰক্ষীয়ে। দলটোৰ হাতে হাতে আছিল পিষ্টল, চোকা অস্ত্ৰ, লাঠি। 2 সেনা বিষয়াক নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ লগতে আটাইৰে লগত থকা সকলো সামগ্ৰী কাঢ়ি লৈ গৈছিল দুৰ্বৃত্তৰ দলটোৱে। খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হৈছিল আৰক্ষী। আৰক্ষীৰ সন্মুখতে শূন্যলৈ গুলীচালনা কৰিলে দুৰ্বৃত্তৰ দলটোৱে।
মূল্যবৃদ্ধি প্রসঙ্গত সহায় মন্তব্য যোগান মন্ত্রী রঞ্জিত কুমার দাসে মূল্যবৃদ্ধি কেবল অসমতে নহয় ভারতবর্ষৰ সকলোবোৰ ৰাজ্যতে মূল্যবৃদ্ধি হৈছে বুলি মন্তব্য করলে অসম উৎপাদনশীল রাজ্য নহয় বাবে বাঢ়িছে সামগ্রীর দাম বলে তাৎপর্যপূর্ণ মন্তব্য। বজালীত ভোটান্ত মতি মোহিতরাম ডুমুরিয়া বামুনকুচি তিনিটাক আদর্শ অঙ্গনবাড়ী কেন্দ্র উদ্বোধন করলে মন্ত্রী রঞ্জিত কুমার দাসে করলে কেবাটাও গুরুত্বপূর্ণ মন্তব্য। ঢেকিয়াজুলিত ব্যবসায়িক ধন দাবি করে গ্রেপ্তার হয়েছে এজন, ভিতর জাকির হোসেন ওরফে পোয়ালি হাজরিকা ব্যবসায়িক ধন দাবি প্রাণীমরণের ভাবুকি দিয়েছিল। সিপিএমৰ সাধাৰণ সম্পাদক সীতাৰাম য়েচুৰীৰ দেহাৱসান, 72 বছৰ বয়সত শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ দীৰ্ঘদিন ইউচত চিকিৎসাধীন হৈ আছিল। 72 বছৰ বয়সত হিট নিচা ত্যাগ কৰিলে সীতাৰাম য়েচুৰীয়ে 1974 চনত ষ্টুডেণ্ট ফেডাৰেশ্যন অফ ইণ্ডিয়াত যোগদানেৰে ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল। খবৰধাৰা অব্যাহত ৰাখিম সময় বিৰতি এটাৰ। পুনৰবাৰ স্বাগতম জনাইছো। নলবাৰী বিদ্যালয়ত আলফাৰ পেড উদ্ধাৰৰ পিছতে তৎপৰ হৈছে বেলখৰ আৰক্ষী। ঘটনা সন্দৰ্ভত এজনক আটক কৰিছে বেলখৰ আৰক্ষীয়ে। আৰক্ষীয়ে আটক কৰিছে মনেশ দাস নামৰ এজন লোকক। এখন বিদ্যালয়ত উদ্ধাৰ হৈছিলে আলফা স্বাধীন পত্ৰ। বেলখৰ আৰক্ষী থানাৰ ঘটনা সন্দৰ্ভত ৰুজু হৈছে গোচৰ এটা। বেলখৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মৃত্যুঞ্জয় দাস আৰু কলমৰা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া বিশাল কাশ্যপৰ নেতৃত্বত চলিছিল অভিযান। 24 ঘণ্টাৰ ভিতৰতে আৰক্ষীয়ে কৰাটো কৰিবলৈ সক্ষম হৈছে অভিযুক্ত। যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ চৌহদত অগ্নিকাণ্ড। চিকিৎসালয়ৰ পিছফালে থকা আৱৰ্জনাসমূহ দমাই থোৱা গৃহটো থগৰিত হৈছিল অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ বাবেই অগ্নিকাণ্ডৰ সৃষ্টি হোৱাৰ সন্দেহ কৰা হ'ল। 2 ছেপ্টেম্বৰত মণিপুৰৰ ইম্ফলত সংঘটিত হোৱা ড্ৰোণ আক্ৰমণৰ গোচৰ হস্তান্তৰ কৰিছে এন আই এলৈ। ইতিমধ্যে মণিপুৰৰ আৰক্ষী বিভাগে গোচৰটোৰ সকলো তথ্য পাতি কেছ ডায়েৰী সমজাই দিছে। এন আই এ মণিপুৰ আৰক্ষী সূত্ৰই প্ৰকাশ কৰা তথ্য অনুযায়ী 2 ছেপ্টেম্বৰত সংঘটিত হোৱা ড্ৰোণ আক্ৰমণৰ পৰম্পৰাগত ধাতু ব্যৱহাৰ নকৰি কঠিন প্লাষ্টিক তাত ব্যৱহাৰ কৰা হৈছিল। মণিপুৰত পূৰ্বে এনেধৰণৰ ড্ৰোণ বোমা ব্যৱহাৰ কৰা হোৱা নাছিল। কোনো ধৰণৰ বোমা নিৰ্মাণৰো কাৰখানা নাই তেনেকুৱা মণিপুৰত। গতিকে কুকী উগ্ৰপন্থীয়ে ব্যৱহাৰ কৰে নতুন ধৰণৰ এই ড্ৰোণ বোমাই যথেষ্ট উদ্বিগ্ন কৰি তুলিছে মণিপুৰ আৰক্ষীক। ওজন 700 গ্ৰামৰ ভিতৰত বুলি কোৱা হৈছে। বিশেষ ধৰণৰ প্লাষ্টিকৰ ব্যৱহাৰ হৈছিলে আৰু বিশেষ ধৰণৰ প্লাষ্টিকেৰে সজা হৈছিলে ড্ৰোণ। উল্লেখযোগ্য যে ধাতুৰ সলনি প্লাষ্টিক ব্যৱহাৰ কৰিছিল যাতে ড্ৰোণসমূহ পাতল হয়, বহু দূৰলৈকে অধিক ওজন কঢ়িয়াই নিবলৈ সক্ষম হয়। আই আই টি গুৱাহাটীৰ সহায় লৈছে মণিপুৰ আৰক্ষীয়ে। ড্ৰোণখিনি ক'ত নিৰ্মাণ কৰা হৈছিলে তাকো পৰীক্ষা নিৰীক্ষাৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰা হৈছে এখন ড্ৰোণ আই আই টিলৈ। 70 বছৰ আৰু তাৰ ওপৰৰ সকলো জ্যেষ্ঠ নাগৰিকে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা। কেবিনেটত হৈছে সিদ্ধান্ত। মিছন মৌচুম প্ৰকল্পৰ অনুমোদন দিলে কেবিনেটে। কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত বতৰ তথা জলবায়ুৰ ওপৰত অধ্যয়নৰ বাবে এই প্ৰকল্প লোৱা হৈছে। প্ৰধানমন্ত্ৰী ই বাছ সেৱা অৰ্থাৎ পি এছ এম আঁচনি ৰূপায়ণত অনুমোদন দিলে কেবিনেটে। 90,910,900 কোটি টকা ব্যয় সাপেক্ষে দুবছৰৰ বাবে উদ্ভাৱনীমূলক বৈদ্যুতিক বাহন নিৰ্মাণৰ বাবে আঁচনি গ্ৰহণ কৰা হৈছে। আগৰতলা টাউন হলত পশ্চিম ত্ৰিপুৰা জিলা পৰিষদৰ নৱনিৰ্বাচিত সদস্যসকলৰ শপতগ্ৰহণ অনুষ্ঠান। তেওঁলোকৰ শপত বাক্য পাঠ কৰালে পঞ্চায়ত বিষয়া প্ৰসুন্দি। পাঁচচফীয়া দাবীৰে ৰেলমন্ত্ৰীলৈ স্মাৰকপত্ৰ লিখিছে এ আই ডি ৱাই অ ত্ৰিপুৰা ৰাজ্যিক কমিটি। আগৰতলা ৰেলৱে ষ্টেচন মাষ্টাৰৰ হাতত সংগঠনটোৱে অৰ্পণ কৰিছে এই স্মাৰকপত্ৰ। ৰঙিয়া সমষ্টিক লৈ অগপ বিজেপিৰ দাউল লাগিছে। 26ৰ নিৰ্বাচনৰ অগপক লাগে ৰঙিয়া সমষ্টিটো অগপ দলৰ। কেন্দ্ৰীয় সম্পাদক অৰ্ণৱ ভৰালীয়ে দাবী কৰিছে ৰঙিয়া সমষ্টি বিজেপিৰ একাংশ কাৰ্যকৰ্তাৰ মন্তব্যক লৈও আক্ষেপ কৰিছে প্ৰকাশ। ৰঙিয়াত বিজেপিৰ সদস্য ভাৰ্তি অভিযানক লৈ প্ৰতিক্ৰিয়া দিছে ভৰালীয়ে। অগপ দলে ৰাইজৰ অন্তৰ স্থান পাবলৈ সদায় যত্ন কৰি আহিছে। আঁচনি কটাৰ ভয় ভাবুকি প্ৰদান কৰি অগপ দলে কেতিয়াও সদস্য ভক্তি কৰা নাই বুলি মন্তব্য কৰিছে। বিধানসভা নিৰ্বাচনৰ বাবে সাজু হৈছে অসম জাতীয় পৰিষদ। মিডিয়া পেনেলে ছ'চিয়েল মিডিয়া দলক কাৰ্যক্ষম কৰি তুলিবলৈ বিশেষ সভা পাতিছে, কৰ্মশালা পাতিছে। উপস্থিত থাকি সভাপতি লুৰিণজ্যোতি গগৈ, নেতা জগদীশ প্ৰিয়াকে ধৰি বহু শীৰ্ষ বিষয়ববীয়া পদত্যাগৰ পিছতো শিলচৰ তৃণমূল কংগ্ৰেছৰ কাৰ্যালয়ত ওলমি ৰৈছে, উজলি আছে ৰিপুণ বৰাৰ ফটো। শিলচৰ তৃণমূল কংগ্ৰেছৰ কাৰ্যালয়ৰ ছাইনবোৰ্ডত সুস্মিতা দেৱৰ কাষতে আছে ৰিপুণ বৰাৰ ফটো। পুনৰ বিতৰ্ক বিজেপি দলৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে এজন সাধাৰণ গাড়ী চালকক প্ৰাণী মৰাৰ অপচেষ্টাৰ অভিযোগ আছে। অৰূপ কুমাৰ দেৰ বিৰুদ্ধে তোলপাৰ লাগি আছে, প্ৰতিক্ৰিয়া অব্যাহত আছে। কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ বিৰুদ্ধে ভাষণ বিকৃত কৰাৰ অভিযোগ আনিলে বিজেপি বিধায়ক জিতু গোস্বামীয়ে। চামগুৰি বহু কংগ্ৰেছে বিজেপিত যোগদান কৰাৰ বাবে কংগ্ৰেছ ভীতিগ্ৰস্ত হোৱা বুলি মন্তব্য কৰিছে বৰহমপুৰৰ বিধায়কজনে। ৰকিবুল হুছেইনৰ প্ৰত্যাহ্বান জিতু গোস্বামীৰ 15 তাৰিখে চামগুৰিলৈ নিৰাপত্তা ৰক্ষী নোলোৱাকৈ যাব জিতু গোস্বামী। চামগুৰি ৰাইজে তেওঁ নিৰাপত্তা দিব বুলি মন্তব্য কৰিছে জিতু গোস্বামীয়ে। মহানগৰীৰ বৰ্ষাপাৰাস্থিত চাউথ পইণ্ট স্কুলত তিনিদিনীয়াকৈ অনুষ্ঠিত দৌৰ প্ৰতিযোগিতা। উত্তৰ পূৰ্বাঞ্চলৰ চি বি এছ ইৰ অধীনৰ 48খন বিদ্যালয়ৰ 2000 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতাত। মুঠ 3টা শাখাত অনুষ্ঠিত খেলখিনি। মৰিগাঁও দুদিনীয়া কাৰ্যসূচীৰে অসম জাতীয় দবাদী যুৱ ছাত্ৰ পৰিষদৰ মৰিগাঁও জিলা সমিতিৰ বিংশতিত দ্বিবাৰ্ষিক অধিৱেশন। মৰিগাঁও সদৰ বিহুতলী প্ৰাংগণ আৰু পবিতৰাহাট প্ৰেক্ষাগৃহত অধিৱেশনৰ কাৰ্যসূচী। পুৱা পতাকা উত্তোলনেৰে দিনজোৰা কাৰ্যসূচী আৰম্ভ হয়। বৃহস্পতিবাৰে অবিনাচাৰ্য ব্ৰজনাথ শৰ্মা দেৱৰ মৃত্যু তিথি উপলক্ষে ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজত ব্ৰজ শৰ্মা দিৱস উদযাপন কৰা হৈছে। অনুষ্ঠানত স্থানীয় ৰাইজৰ লগতে নিমন্ত্ৰিত অতিথিসকল উপস্থিত থাকে। বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাৰ মাজলৈ মাত্ৰ কেইটামান দিন। গোৱালপাৰা চহৰৰ নতুন বজাৰৰ সত্যপালৰ মৃণ্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানাটোত এতিয়া দিনে
নিশাই দেখা গৈছে ব্যস্ততা বাক্সাত বিশ্বকর্মা পূজাৰ প্ৰস্তুতি চলিছে প্ৰদীপ পাল নামৰ শিল্পী গৰাকীয়ে বিগত বিশটা বছৰে বিশ্বকর্মা পূজাত মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আহিছে বিভিন্ন ধৰণৰ মূৰ্তি তেওঁ নিৰ্মাণ কৰে বুধবাৰে জিএনআৰচি দিছপুৰ হস্পিটেলে নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়ত এক বিশেষ স্বাস্থ্য শিবিৰৰ আয়োজন কৰে এই স্বাস্থ্য শিবিৰৰ অনুষ্ঠানত নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়ৰ কৰ্মচাৰীসকলৰ বিনামূলীয়া স্বাস্থ্য পৰীক্ষা কৰাৰ ব্যৱস্থা কৰা হয় গুৱাহাটী বিশ্ববিদ্যালয়ত এখনি আলোচনা চক্ৰ আয়োজন কৰা হয় চেণ্টাৰ ফৰ চাউথ ইষ্ট এছিয়ান ষ্টাডিজৰ উদ্যোগত আয়োজিত আলোচনা চক্ৰ 2024 বৰ্ষৰ সংসদীয় নিৰ্বাচনৰ ওপৰত আলোকপাত কৰা হয় আলোচনা চক্ৰ উদ্বোধন কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিপাল মহন্তই চুমি বৰাৰ তাৰ্কিকৰ প্ৰসংগত চৰকাৰ তথা আৰক্ষী সমালোচনা কৰিছে লুণীতি গগৈয়ে অপরাধী এসপ্তাহে অসমত থাকার পিছতো ধরব নয় লাজর কথা বলে কটাক্ষ করেছে লুণীজ্যোতি গগৈ নগাঁ স্কুলীয় ছাত্রের খেতে খেতে ধরলে সুরক এখন গাড়ির গ্লাস ভাঙি চুরি করেছিল ল্যাপটপ জেলা পুথিভঁরালের সন্মুখ টকাই থাকা বাহনখনের ল্যাপটপ চুর করেছিল মালিগাঁওর বিশাল নাথ আটকাধীন চুরটো মহানগৰ চচলত সদৌ অসম কোচ ৰাজবংশী মহিলা সন্মিলনীৰ ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশী জনগোষ্ঠী ক্ষীগ্ৰ জনজাতি মৰ্যাদা প্ৰমাণকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত ৰূপায়ণ কৰিলে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী আৰ ডি মৰ্চৰ তৰফৰ পৰা বোকাখাটৰ হিলভেটা প্ৰাথমিক বিদ্যালয়লৈ অনুদান যোৰহাট গোলাঘাট বিশ্বনাথ তেজপুৰ নগাঁও বিভিন্ন অঞ্চলৰ প্ৰায় 25খন বিদ্যালয়ৰ খেলা ধূলাৰ সামগ্ৰী কিছু বিতৰণ কৰিলে মালিগাঁৱৰ লোক কলনীত উদ্ধাৰ কৰা হৈছে এডাল প্ৰকাণ্ড অজগৰ সাপ পানীৰ টেংকি এটা সোমাই আছিলে প্ৰকাণ্ড অজগৰ সাপডাল প্ৰায় 37 কেজি ওজনৰ অজগৰডাল দৈৰ্ঘ্য আছিলে 14 ফুট ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ।